চৈধ্যটা লোকসভাৰ সমষ্টিত চৈধ্যখন জনসভাৰ ৰুটমেপ প্ৰস্তুত ৰাজ্যিক বিজেপিৰ। লোকসভা নিৰ্বাচনৰ ৰণসিঙা বজালে ৰাজ্যিক বিজেপিয়ে। জনসভাৰ দ্বাৰাই জনতাৰ মন চোৱাৰ চেষ্টা বিজেপি। সন্মুখত চৌবিশৰ লোকসভা নিৰ্বাচন। লোকসভাৰ নিৰ্বাচনলৈ কঁকালত টঙালি বান্ধিছে ৰাজ্যিক বিজেপিয়ে। ৰণকৌশল প্ৰস্তুত ৰাজ্যিক বিজেপি। ইখনৰ পাছত সিখনকৈ সভাৰ ৰাজ্যিক বিজেপি। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাগৃহত ৰাজ্যিক বিজেপিৰ কাৰ্যনিৰ্বাহক সভা। ত্ৰিশ আৰু একত্ৰিশ মে' এই দুটা দিনৰ ভিতৰত কোনোবা এটা দিনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এখন বিশাল জনসভাৰ দ্বাৰা এই এমহীয়া কাৰ্যসূচী আৰম্ভ কৰিব। ৰাজ্যিক পৰ্যায়ৰ পৰা জিলা বুথ পৰ্যায়লৈকে দলক শক্তিশালী কৰাৰ লক্ষ্য বিজেপি। কংগ্ৰেছৰ এঘাৰটা বিৰোধী মহাজোঁটৰ ৰণকৌশলৰ পৰিৱৰ্তে বিজেপিয়ে তৃণমূল পৰ্যায়ৰ পৰা কেন্দ্ৰীয় পৰ্যায়ত দলটোক কেনেকৈ শক্তিশালী কৰিব পাৰি তাৰ বাবে ইখনৰ পাছত সিখনকৈ বৈঠকত লৈছে বিশেষ পদক্ষেপ। এতিয়া আমাৰ জিলা সমিতিৰ সভাপতিসকলে বিধায়কসকলৰ লগত আলোচনা কৰি এশ এশজন ব্যক্তিৰ তালিকা ইতিমধ্যে নিৰ্মাণ কৰাৰ দায়িত্ব দিয়া হৈছে আৰু এই কামফেৰা সোনকালে আমি শেষ কৰি তালিকাখন আমি বনাই ৰেডি হ'ব লাগে। তাৰমানে 14,000 পৰিয়ালৰ ঘৰত আমি যাম। কোনে যাব? এম এল এসকল যাব, আমাৰ জিলা সভাপতিসকল যাব, চেয়াৰমেনসকল যাব, এম পিসকল যাব আৰু এই গোটেই কাৰ্যসূচীটোত আমাৰ এম পিসকলে ভাল কৰি নজৰ দিব লাগে। কাৰণ এই গোটেই কাৰ্যসূচীটোত দলে এম পিসকলক বিশেষকৈ নেতৃত্ব লোৱাৰ বাবে আগ্ৰহ প্ৰকাশ কৰিছে। জনসম্পৰ্ক অভিযানত জনতাৰ আগত কি ক'ব লাগিব সেয়া কাৰ্যনিৰ্বাহকত উপস্থিত সদস্যসকলৰ সন্মুখত মন্তব্য মুখ্যমন্ত্ৰীৰ। তেনে মই ভাবোঁ শিৱসাগৰ, চৰাইদেউ, অসমত থকা আমাৰ বিৰোধীসকলেও এবাৰৰ কাৰণে চিন্তা কৰিব লাগিব যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসমৰ প্ৰতি থকা মৰম। এতিয়া এই কথাবিলাক আমি যদি টকিং পইণ্টত কওঁ আৰু এই টকিং পইণ্টখিনি যদি সাৱলীলভাৱে আমি বুজাব পাৰোঁ আমাৰ লিফলেটৰ জৰিয়তে বা পুস্তিকাৰ জৰিয়তে, কাৰণ মানুহৰতো দুখ নাই, মানুহে কেনেকৈ জানিব যে বাৰাণসীৰ কোনোবাৰ অসমৰ কোনোবাৰ মাজত কম্পিটিশ্যন আছিল? অসম মানুহে কেনেকৈ জানিব যে হিৰোশিমাত প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আজি ৰাতিপুৱা ফুলাম গামোচাখন পিন্ধি লৈছে? এইখিনিতো মানুহে নাজানে। সম্পৰ্কৰ কালত এই কথাখিনি কোৱা কাৰ্যকৰ্তাৰ দায়িত্ব, আৰু কাৰ্যকৰ্তাকে কথাখিনি ক'ব কোনে শিকাব? আমাৰ দলৰ ফালৰ পৰা সুন্দৰভাৱে উইথ ফটোগ্ৰাফী যে আপুনি চাওক এই কথাখিনি মোদী ডাঙৰীয়াই আমাৰ ৰাজ্যখনৰ বাবে কৰিছে। আনহাতে কাৰ্যনিৰ্বাহকত উপস্থিত থকা কেন্দ্ৰীয় মন্ত্ৰী তথা প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ভূয়সী প্ৰশংসা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। কেন্দ্ৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু অসমত বিজেপিক নেতৃত্ব দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। চৌবিশৰ লোকসভা নিৰ্বাচনত অসমত মিছন 12+ৰ লক্ষ্যৰে আগুৱাব বিজেপি। আজি যেনেধৰণে অসমত মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ তেখেতৰ আশীৰ্বাদ, তেখেতৰ সহযোগিতাৰ ভিত্তিত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নিজৰ সতীৰ্থসকলক লৈ, সকলো এম এল এ, মন্ত্ৰী, সাংসদ, দলৰ কাৰ্যকৰ্তাক লৈ যেনেধৰণে অসমৰ উন্নয়নৰ ক্ষিপ্ৰ গতিত আগুৱাই নিয়াৰ প্ৰয়াস কৰিছে, এই যাত্ৰা সফলতা বুটলি ল'ব লগা হ'লে আমি সকলোৱে চৰকাৰখনৰ এই কামত আন্তৰিকতাই সহায় কৰিব লাগিব। গতিকে সেইবাবে মই বিশ্বাস ৰাখিছোঁ ভাৰতীয় জনতা পাৰ্টীয়ে আগন্তুক নিৰ্বাচনত 12+ টাৰ্গেট ৰাখিছে লোকসভা নিৰ্বাচনৰ বাবে, অৰ্থাৎ 12খনতকৈ অধিক আসন লাভ কৰাৰ উদ্দেশ্যে আমি আমাৰ যাত্ৰা আৰম্ভ কৰিব লাগিব। কাৰ্যনিৰ্বাহকত জিলা বুথ পৰ্যায়ৰ সভাপতিক ক'ত কেনেকৈ প্ৰশিক্ষণ দিব এই সন্দৰ্ভতো মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে।
এক জুলাইৰ পৰা প্ৰতিটো সপ্তাহৰ শনিবাৰ আৰু ৰবিবাৰ বা আন বন্ধবাৰত আমি উজনিৰ এটা সমষ্টি, মধ্য অসমৰ এটা সমষ্টি, নামনি অসমৰ এটা সমষ্টি, এই সমষ্টিকেইটাৰ গোটেই ব্লক প্ৰেচিডেণ্ট আৰু শক্তি কেন্দ্ৰৰ প্ৰমুখসকলক আমি গুৱাহাটীত মাতোঁ। চাৰিটা আমি ক্লাছ হ'ব দলৰ, গধূলি আমিও লগ পাম। আমাৰ জিলা সভাপতিসকলক আমি গুজৰাটলৈ পঠাম। আপোনালোকে তাতে গুজৰাটত সংগঠনৰ যিটো প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াটো আমাৰ জিলা সভাপতিসকলে চাৰিদিন থাকি আপোনালোকে চাই দিব। মুঠৰ ওপৰত লোকসভা নিৰ্বাচনৰ বাবে প্ৰস্তুতি আৰম্ভ ৰাজ্যিক বিজেপিৰ। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।